के होला नि कि आदले पिनि कि जे लुलाय छ ओके जे होला तान ইহঁত অনুশাসন আছে একদম একে ৰজাটো ডাঙৰ ওপৰত বহে একেলগে নবহে ইহঁতি একদম ডাঙৰ পাহৰ আৰামছে হেৰি কৰি কৰি বহে বহুত ডাঙৰ ভুল কাম কৰিছে তই ইহঁতক পৰিপূৰ নকৰিলি লগত লোৱা নাই আৰু তই তাৰোপৰি তোৰ ডাঙৰ ডাঙৰ কথা যি এনেকৈ কৈছে মানে এইটো কি ডাঙৰ কথা সেইবিলাক কথা কওঁতে মানুহে বেয়া পাব লাগে নেকি যদি তহঁতে সেইটো কথা কওঁতে যদি বেয়া পাইছে আৰু তহঁতে অত বেলেগত কালেক্ট